তোমার ব্যর্থ হয় তেতিয়া সমূল অংশে ধ্বংস হব শিৱনিন্দাকাৰী, সমূল অংশে ধ্বংস হব দক্ষপুৰী চিৰকাললৈ। কোনো যদি পিতৃমুখত তোমাৰ নিন্দা, তেন্তে এই অভাগিনী সতী সাকি সাকি দিব তাত দেহ বিসৰ্জন। সতী, সেই কথা তুমি নকলেও পাৰিছো বুজিব, আৰু সেইবাবেই তোমাক বাৰে বাৰে কৰিছো বাৰণ। যদিকে নোযোৱা তুমি পিতৃগৃহলৈ, শিৱ নিন্দা তোমাৰ নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন থাকিব চিৰদিন তুমি মোৰ বুকুৰ মাজত। আৰু মোক নালাগে একোকে, তোমাৰ এই কোমল স্পৰ্শত অভিনৱ হাতে সাজিছো কৈলাস শিখৰ। সেইভাবে তুমি নালাগে যাব, আৰু তাৰ বাবে যদি কোনো বিশ্বই কৰে হাহাকাৰ, ব্ৰহ্মা বিষ্ণু যদি হয় প্ৰতিদ্বন্দ্বী মোৰ, তথাপিতো প্ৰতিৰোধ কৰি কনক কমল পাহি শিৱৰ বুকুৰ ৰাখিম যতনে মোৰ জতাত সোমাই। প্ৰভু, সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিবাদৰে দিবা বিসৰ্জন। অখণ্ডন বিধিৰ বিধান নিয়তিয়েও দিছে বংকিত, যাবই লাগিব মই পিতৃগৃহলৈ। কোনো যদি পিতৃৰ মুখত তোমাৰ নিন্দা, প্ৰভু সেই সতীয়েও দিব তাত দেহ বিসৰ্জন। সঁচাকৈয়ে মই তেন্তে কান্দিব লাগিব। ফুলে ফুলে জাতিষ্কাৰ কৈলাস শিখৰ নিমিষত শ্মশানত হ'ব পৰিণত। প্ৰলয়ৰ ৰুদ্ৰৰূপে শ্মশান কপাই নাচিব লাগিব পুনৰ পগলা শংকৰে। কিন্তু এয়া যে অতি ভয়ংকৰ সতী। সেইবাবে সতী, দুনাই নকৰা তুমি এনেকুৱা প্ৰাৰ্থনা। কল্যাণী শিৱানী মোৰ, দুনাই নকৰা তুমি এনেকুৱা প্ৰাৰ্থনা, দাসী মই শ্ৰীচৰণৰ জন্মে জন্মান্তৰে আপোনাৰে কৰিম চৰণ। হ'ব পাৰে এই দেখা ৰূপান্তৰ, তথাপিতো প্ৰভু আত্মা তোমাকে লয় আঁতৰাই দিয়া পক্ষী মায়াৰ কলি। সামান্য গৃহস্থী তুমি নোহোৱা কদাপি, এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী। প্ৰভু, এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী। ধন্য সতী, তোমাৰ সতীত্ব বলে পোহৰাই দিলা মোৰ জ্ঞান চক্ষু আজি। মায়াত আবদ্ধ হৈ মোহান্ধ শংকৰে বাৰে বাৰে বিঘিনিৰ কৰিছিল প্ৰদান। নহওঁ বিৰহী আৰু সতীৰ বিৰহত ৰুদ্ৰ ৰূপ ধৰিবৰ পাৰে কি সময়। নন্দী ভৃঙ্গী প্ৰভু, শুনা হেৰা নন্দী ভৃঙ্গী ভক্ত প্ৰাণধন। প্ৰভু, সতী যাব পিতৃগৃহলৈ বিশেষ কামত, তোমালোকো যাবা সতীৰ লগত। আপোনালোকে সেই উঠাইছ প্ৰভু, বিদায়ৰ বেলাত অভাগীৰ সেৱা কৰিব কখন। বিদায়ৰ মুহূৰ্তত মোক আৰু একোকে নালাগে, আপোনাৰ পদধূলা পালে সেই হ'ব মোৰ শিৰৰ বুক। যোৱা সতী। Sorry,